Namaskar, Operat Namar Hote Studio at Marprianka. Dispur Collegeৰ bank account of Poras, a hotter lactoca, Horlukri Hotana Hongkota Hose, Aroke Zalot Porise, Bank of Boroda, Dispur Hakar Mukha Probondok, Arke Sinta Hotini Bihoya Kormosari. Rita Anduzon or Ezon Kesir, Aru Ezon Kormosari. Arutini Zunaka Timothy Marathon Jera, Solaya Saroke, Dispur Collegeৰ Hon, Horluki, Gusartur. BSNL Rongia Hakar is on Konista, Bizonta, Arizon Technical, Bihoyaku, Atokurise, Dispurke. Teluke, BSNL or Simcar, Jugan Torisil, Probons of Sokroto. Dispur Collegeৰ bank account ৰ পৰা 76 লাখ টকা হৰলুকি ঘটনা সংঘটিত হৈছে আৰক্ষী জালত পৰিছে বেংক অফ বৰোদা দিসপুৰ হাখাৰ মুখ্য প্ৰবন্ধক আৰকে সিনহা সহ তিনি বিষয়া কৰ্মচাৰী আৰু ধৃত আনজনৰ এজন কেছিয়াৰ আৰু এজন কৰ্মচাৰী আৰু তিনিকে ইতিমধ্যে জৰা অব্যাহত ৰাখিছে আৰক্ষী দিসপুৰ কলেজৰ ধন হৰলুকি গুছৰটো বিএছএনএলৰ ৰঙিয়া হাখাৰ এজন কনিষ্ঠ অভিযন্তাক গ্ৰেফতাৰ কৰিছে আৰু এজন টেকনিক্যাল বিষয়াক আটক কৰিছে দিসপুৰ থানাই তেওঁলোকে বিএছএনএলৰ সিম কাৰ্ড যোগান ধৰিছিল প্ৰবঞ্চক চক্ৰটো বৃহত পৰিমাণৰ ধনৰ সংক্ৰান্তত ইতিমধ্যে আটক কৰিছে আৰু জেৰা অব্যাহত ৰাখিছে দিসপুৰ কলেজৰ বেংক একাউণ্টৰ পৰা 76 লাখ টকা হৰলুকি ঘটনা সংঘটিত হৈছে আৰু ইতিমধ্যে আৰক্ষী জালত পৰিছে বেংক অফ বৰোদা দিসপুৰ হাখাৰ মুখ্য প্ৰবন্ধক আৰকে সিনহা কহ তিনি বিষয়া কৰ্মচাৰী Dispur Collegeৰ bank account of Poras, a hotter lap to car looking hot now got it to his arches a lot for his bank of Borda, Dispur Hakar Mukha Probondok, Arkes Hinta, Hoho, Tinigraki, Bihoya Kormosari, Aru Anduzonoku, Itimoti Hatok Korisa, Ruzera, Bahotra, his hot now Hondrobot, Todon Toy Bahotra, his Aroke. ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰখা হৈছে কেবাগৰাকী বিষয় কৰ্মচাৰী ইতিমধ্যে আটক কৰিছে আৰু তদন্ত অব্যাহত ৰাখিছে আৰক্ষী দিসপুৰ হাখাৰ মুখ্য প্ৰবন্ধক আৰকে সিনহা সহ তিনি বিষয়া কৰ্মচাৰীক আটক কৰিছে আৰু তদন্ত অব্যাহত ৰাখিছে এই বিষয়ে আমাক বিশেষ জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক ভাস্কৰ হাজৰিকাই ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ ঘটনা সন্দৰ্ভত আপোনাৰ হাতত তথ্য কি আছে বিশেষ জানিব বিচাৰিছোঁ ইতিমধ্যে সকলো জ্ঞাত কিছুদিন পূৰ্বে দিসপুৰ মহাবিদ্যালয়ৰ একাউণ্টৰ পৰা 76 লাখ টকা হৰলুকি হৈছিল আৰু তাৰ পিছতে আমি দেখিবলৈ পাইছিলোঁ তদন্ত প্ৰক্ৰিয়া আগবঢ়াই যি বেংক অফ বৰোদাৰ যিগৰাকী শাখা প্ৰবন্ধক আছিল তেওঁক লগতে দুগৰাকী মহিলা কৰ্মচাৰীক আটক কৰি আনিছিলে অৱশেষত বেংক কৰ্মচাৰী অৰ্থাৎ বেংকৰ যিগৰাকী শাখা প্ৰবন্ধক আছিল তেওঁ ভুল স্বীকাৰ কৰিছিলে যে তেওঁলোকৰ ভুলৰ বাবে আচলতে এই যি দিসপুৰ মহাবিদ্যালয়ৰ যি কলেজৰ একাউণ্টৰ যি 76 লাখ টকা যি ধন সেয়া কলিকতাৰ এটা এনজিঅ' একাউণ্টত সোমাইছিল আৰু তাৰ পাছতেই যেতিয়া তেওঁ নিজৰ ভুল স্বীকাৰ কৰিছিল যেতিয়া তেওঁলোকে দায়িত্ব লৈছিলে যে তেওঁলোকে লিখিতভাৱে কৈছিলে যে তেওঁলোকে দিসপুৰ মহাবিদ্যালয়ৰ সেই ধন ঘূৰাই দিব আৰু তাৰ পাছতেই তেওঁলোকক যাবলৈ দিয়াছিল কিন্তু তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছিল আৰু অৱশেষত আজি ৰঙিয়াৰ বি এছ এল শাখাৰ পৰা দুজনকৈ ব্যক্তিক আটক কৰাইছে দুইজন ব্যক্তি আচলতে এই যি ধন হৰলুকিত সময়ত যি আচলতে চিম কাৰ্ড ব্যৱহাৰ হৈছিলে বি এছ এলৰ চিম কাৰ্ড সেই চিম কাৰ্ড যোগাৰ হৈছিল আৰু সেই ব্যক্তি দুজনৰ নাম হৈছে উপেন বনিয়া আৰু অনিল কলিতা তেওঁলোকক আচলতে বাইহাটা চাৰিআলি যি বি এছ এলৰ অফিচ আছে তাত তেওঁৰ কৰ্মত আছিল তেওঁলোকক আটক কৰাইছে লগতে বেংকটোৰ যিগৰাকী শাখা প্ৰবন্ধক আছে আৰ কে সিনহাসহৰ দুগৰাকী মহিলা কৰ্মচাৰীক এই মুহূৰ্তত দিসপুৰ কেথানাত কুটপোষ কৰি থকা হৈছে কাৰণ ইতিমধ্যে প্ৰথমবাৰ যিহেতু প্ৰথমবাৰ যেতিয়া এই ঘটনা আচলতে পোহৰ ওলাইছিল বা এই যি ধন হলকীৰ আচলতে গোচৰ ধৰিছিল মহাবিদ্যালয়খনৰ অধ্যক্ষই তাৰ পাছতে আমি দেখিবলৈ পাইছিলোঁ অভিযোগৰ আঙুলি উঠিছিল পোনে পোনে আচলতে যি বেংক অফ বৰোদা দিসপুৰ শাখাৰ শাখা প্ৰবন্ধকগৰাকী বুলি আৰু তেওঁক আচলতে সোধপোছ কৰি তেওঁক অনা আছিলে সোধা পোছা কৰাইছিল তেতিয়া তেওঁ নিজৰ ভুল স্বীকাৰ কৰিছিলে আৰু তেওঁলোকে লিখিত প্ৰতিশ্ৰুতি দিছিল ধন ঘূৰাই দিয়াৰ কিন্তু তাত আচলতে আৰক্ষী আশ্বস্ত হোৱা নাছিল আৰক্ষী নিশ্চিত আছিল যে ইয়াত ক'ৰবাত নহয় ক'ৰবাত আচলতে বেংক কৰ্তৃপক্ষ ইয়াত জড়িত হৈ আছে গতিকে তদন্ত প্ৰক্ৰিয়া অতি ক্ষিপ্ৰতাৰে আগবঢ়াই নিছিল অৱশেষত আজি তেওঁলোকক পুনৰ সোধপোছ কৰা আটক কৰাইছে লগতে বি এছ এলৰ দুজন
কৰিব কৰ্মচাৰী যি দুজন কৰ্মচাৰী আচলতে এই যে সমগ্ৰ ধন হৰলুকী ঘটনা সেই ধন হৰলুকী ঘটনাত যিখন চিম কাৰ্ড ব্যৱহাৰ হৈছিলে সেই চিম কাৰ্ড আচলতে যোগাৰ হৈছিলে এই মুহূৰ্তলৈ যিহেতু তেওঁলোকক অনা হৈছে কিন্তু আৰক্ষীৰ ফালৰ পৰা কোনো তথ্য দিয়া হোৱা নাই গতিকে কিছু সময়ৰ পাছত আমি জানিবলৈ পাৰিম যে এওঁলোক কেনেদৰে জড়িত হৈ আছিল কেনেদৰে আচলতে এই দিছপুৰ মহাবিদ্যালয় এই 76 লাখ টকা আচলতে কলিকতাৰ এটা এন জি অ' একাউণ্টত সোমাইছিল সেই সকলো কিন্তু সবিশেষ কিছু সময়ৰ পাছতে ক'ব পৰা যাব হয় ভাস্কৰ কব লাগিব এক বৃহৎ পৰিমাণৰ ধন আৰু ইয়াত এটা বৃহৎ চক্ৰ নিশ্চয়কৈ জড়িত আছে আজি যিদৰে দুজন কৰ্মচাৰীক আটক কৰিছে সোধপোছ অব্যাহত ৰাখিছে এখন চিম কাৰ্ড যোগান ধৰা সন্দৰ্ভত গতিকে তেওঁলোকক জেৰা অব্যাহত ৰাখিছে আৰু হয়তো কিছু সময় যিদৰে আপুনি কৈছে কিছু সময়ৰ পিছত সমগ্ৰ ঘটনা পোহৰলৈ আহিব আৰক্ষীয়ে যেতিয়া জেৰাৰ অন্তত হ'ব সবিশেষ ক'ব তাৰপিছত কিন্তু যেতিয়া এতিয়া এজন এজনকৈ আজি যিদৰে দুজন লোকক আটক কৰিছে তেনেকৈ হয়তো এটা বৃহৎ চক্ৰ জড়িত আছে কাৰণ অকলে কৰা হয়তো সম্ভৱ নহয় এটা বৃহৎ চক্ৰ জড়িত হৈ আছে আজি দুজনৰ নাম ইতিমধ্যে আপুনি কৈছে আৰু তেনেকৈ আন কোনোবা আৰু জড়িত আছে নেকি বা তেনে কোনো কথা পোহৰলৈ আহিছে নেকি না না দুজন নহয় আচলতে বি এছ এন এল কৰ্তৃপক্ষ অৰ্থাৎ যি বাইহাটা চাৰিআলি বি এছ এন এলত কৰ্মৰত দুজন ব্যক্তি দুজন কৰ্মচাৰী এজন ইঞ্জিনিয়াৰ হয় তেওঁলোকক আটক কৰাইছে তেওঁলোকে সেই প্ৰবঞ্চকৰ দলটোক চিম আচলতে যোগাৰ দিছিল আৰু বেংক অফ বৰোদাৰ শাখা প্ৰবন্ধকসহ দুগৰাকী মহিলা কৰ্মচাৰীক আটক কৰিছে অৰ্থাৎ সৰ্বমুঠ এই গোটেই ঘটনাত এই মুহূৰ্তত আজিৰ তাৰিখত 5 জন ব্যক্তিক আটক কৰাইছে এইকাৰণে যিহেতু তেওঁলোকক খোদকোচ কৰি আছে এই মুহূৰ্তত যি ডিস্পুটনৰ যি আচলতে মুখ পিছফালে যিহেতু আছে তাত আচলতে ৰখোৱা হৈছে তেওঁলোকক যিহেতু শিক্ষাৰক্ষী বিষয়সকল এই মুহূৰ্তলৈ আপোচিত হোৱা নাই তেওঁলোকে উপস্থিত হৈ সোধপোচ কৰিব তেওঁলোকে সোধা পোছাৰ অন্তত আচলতে ক'ব পৰা যাব যে এওঁলোকে কেনেদৰে সেই ধন হৰলুকী কৰিছিল কিন্তু এই যি বেংকৰ যি শাখা প্ৰবন্ধকগৰাকী হওক বা মহিলা যি দুয়োগৰাকী কৰ্মচাৰী তেওঁলোকক পূৰ্বেও তেওঁলোকক সোধপোছ কৰিবলৈ আনিছিলে কিন্তু যেতিয়া তেওঁলোকে ভুল স্বীকাৰ কৰিছে তেওঁলোকক যাবলৈ দিয়া হৈছিলে কিন্তু তাৰপিছতো আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছিল আৰু সেই তদন্তত যথেষ্ট গফিলতি পাইছিল এইসকল লোকৰ আৰু তেওঁলোকে অতি ক্ষিপ্ৰতাৰে যিগৰাকী ৰাজীৱ শইকীয়া দিস্ফোৰণৰ ভাৰপ্ৰাপ্ত বিষয়া তেওঁ নিজেই আচলতে গোটেই তদন্তৰ প্ৰক্ৰিয়া আগবঢ়াই নিছিলে অৱশেষত আজি তেওঁলোকে বাইহাটা চাৰিআলিৰ পৰা সেই দুই কৰ্মচাৰীক যিগৰাকী কৰ্মচাৰী আচলতে তেওঁলোকে চিম যোগাৰ দিছিল তেওঁলোকক আটক কৰিছে সমন্বয়ক শাখা প্ৰবন্ধকগৰাকী আৰু দুগৰাকী মহিলা কৰ্মচাৰীকো এই মুহূৰ্তত আটক কৰি এই গোটেই ঘটনাটো পুনৰ আচলতে নতুন মূৰ লোৱাৰ দিশে কাৰণ হয়তো সকলোৱে ভাবিছিলে যিহেতু বেংক কৰ্তৃপক্ষই ক্ষমা খুজিছিলে ক্ষমা খুজি তেওঁলোকে লিখিত প্ৰতিশ্ৰুতি দিছিল যে তেওঁলোকে ধনখিনি ঘূৰাই দিব হয়তো ভবা হৈছিল যে সেইখিনিহে আচলতে গোটেই ঘটনাটোৰ ৰহস্য শেষ হ'ব হয়তো বেংক যি মহাবিদ্যালয়খনে ধন ঘূৰাই পাব কিন্তু তাত মই আকৌ কৈছোঁ তাত আচলতে আৰক্ষী সন্তুষ্ট হোৱা নাছিলে আৰক্ষীয়ে বিচাৰিছিল যে প্ৰকৃতাৰ্থত এই যি ঘটনা এই আচলতে ধন হৰলুকী ইমান এটা বৃহৎ সংখ্যক ধন হৰলুকী যেতিয়া বেংক কৰ্তৃপক্ষই ভুল যিহেতু স্বীকাৰ কৰিছে কিন্তু তেওঁলোকে কেনেদৰে সেই ধন হৰলুকী কৰিব পালে কেনেদৰে তেওঁলোকে কলিকতাৰ একাউণ্টত সোমালে সেয়া আচলতে অতি ক্ষিপ্ৰতাৰে তেওঁলোকে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছিল আৰু তদন্ত প্ৰক্ৰিয়াত তেওঁলোকে গাফিলতি পাইছিল বেংকৰ কৰ্তৃপক্ষ বিশেষকৈ বেংকৰ শাখা প্ৰবন্ধকগৰাকীৰ বিৰুদ্ধে আৰু সেই পৰ্যাপ্ত তথ্যৰ ভিত্তিত তেওঁলোকে চলাই অৱশেষত তেওঁক আটক কৰিছে লগতে দুগৰাকী কৰ্মচাৰীক মহিলা কৰ্মচাৰীক আৰু বি এছ এন এল কৰ্তৃপক্ষৰ পৰা যি বাইহাটা চাৰিআলি সেই বি এছ এন এলত কৰ্মৰত দুই কৰ্মচাৰীক আটক কৰি এই মুহূৰ্তত দিস্পুটনা ৰোকোৱা হৈছে ভাস্কৰ কিমান সময় ধৰি সোধপোচ বা জেৰা অব্যাহত ৰাখিছে বুলি আপুনি কৈছে কিমান সময় ধৰি চলি আছে সোধপোচ প্ৰক্ৰিয়া না তেওঁলোকক আটক কৰি লৈ অনা হৈছে কিন্তু লৈ আনি এই মুহূৰ্তত তেওঁলোকক সোধা পোছা কৰি থকা হোৱা নাই যিহেতু মই কৈছোঁ যে আৰক্ষীৰ শিক্ষক বিষয়াসকল উপস্থিত হোৱা নাই হয়তো কিছুমান পাছত উপস্থিত হ'ব তাৰপাছত তেওঁলোকক সোধপোছ কৰা হ'ব কিন্তু এই মুহূৰ্তত তেওঁলোকক ইয়াত বহি থাকিব দিয়া হৈছে 5 জনকৈ লোকক আৰু হয়তো কিছুমান পাছতে আমি যিমানো জানো ভাৰপ্ৰাপ্ত বিষয়া ৰাজীৱ শইকীয়া তেওঁ আহিব তেওঁ নিজে সোধা পোছা কৰিব কাৰণ গোটেই ঘটনাটো তেওঁ নিজেই পৰ্যবেক্ষণ কৰি আছে প্ৰথমৰ পৰা যেতিয়া মহাবিদ্যালয়খন অধ্যক্ষগৰাকীক গোচৰ দিছিল তাৰপৰাই তেওঁ গোটেই আচলতে এই ঘটনাৰ তদন্তৰ দায়িত্ব তেওঁক দিয়া হৈছিলে গতিকে তেওঁ নিজেই তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছিলে গতিকে তেওঁক অহা পাছত আমি ক'ব পাৰিম প্ৰকৃতাৰ্থত তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছেনে এই মুহূৰ্তলৈ বা তেওঁলোকে কেনেদৰে এই ধন হৰলুকী কৰিছিল এই দুই বি এছ এন এল কৰ্মচাৰী বা এই বেংকৰ 3 কৰ্মচাৰীৰ বিৰুদ্ধে লগতে আৰু কোনোবা লোক জড়িত হৈ আছে নেকি কি কাইদৰে আচলতে ধন হৰলুকী হৈছিল সেয়া কিন্তু আমি কিছুমান পাছতে ক'ব পাৰিম হয় ধন্যবাদ জনাইছোঁ ভাস্কৰ যিদৰে আপুনি কৈছে এতিয়াও সোধপোচ আৰম্ভ হোৱা নাই আৰু কিছু সময় পিছতহে হয়তো সমগ্ৰ ঘটনা পোহৰলৈ আহিব বা সোধপোচৰ অন্তত সমগ্ৰ কথা পোহৰলৈ আহিব কি কয় আৰক্ষী এই সন্দৰ্ভত আৰু ইতিমধ্যে পুনৰ জনাইছোঁ দিছপুৰ কলেজৰ বেংক একাউণ্টৰ পৰা 76 লাখ টকা হৰলুকীৰ ঘটনা সংঘটিত হৈছিল আৰু আৰক্ষীৰ জালত পৰিছে বেংক অৱ বৰোদা দিছপুৰ শাখাৰ মুখ্য প্ৰবন্ধক আৰ কে সিন্হাসহ 3 বিষয়া কৰ্মচাৰী আৰু ধৃত আন দুজনৰ এজন কেচিয়াৰ আৰু এজন কৰ্মচাৰী আৰু তিনিওজনকে ইতিমধ্যে জেৰা চলাই থকা হৈছে আৰু কিছু সময় পিছত হয়তো সমগ্ৰ ঘটনা পোহৰলৈ আহিব জেৰাৰ অন্তত আৰক্ষীয়ে ক'ব হয়তো কি কেনেকৈ জড়িত আছিলে বা কি লাভ কৰিছে তথ্যত দিছপুৰ কলেজৰ ধন হৰলুকী গোচৰটোত বি এছ এন এলৰ ৰঙিয়া শাখাৰ এজন কনিষ্ঠ অভিযন্তা আৰু এজন টেকনিকেল বিষয়াকো আটক কৰিছে দিছপুৰ থানাই অপৰাধ নামৰ পৰৱৰ্তী অংশলৈ যোৱাৰ আগতে এটা লৈছোঁ সৰু বিৰতি মোদী চৰকাৰৰ 8টা বছৰ
সময়ত অসমৰ নেতাৰ টিউচন লৈছিল মোদিয়ে শিকাইছিল নিৰ্বাচন জিকাৰ কৌশল প্ৰধানমন্ত্ৰী হৈও অসমৰে গঢ়ি তুলিছিল নিবিড় সম্পৰ্ক মোদীৰ অসম প্ৰেমৰ ৰসাল কাহিনীৰে আজিৰ দ্য প্ৰাইম শ্ব' পাৰ্থজ্যোতি বৰাৰ সৈতে সন্ধিয়া 7:50 পৰা আপোনালোকে চাইছে অপৰাধনামা কোকৰাঝাৰত আৰক্ষীৰ এনকাউণ্টাৰ গুলীবিদ্ধ ধৰ্ষণকাৰী আফুৰুদ্দিন ইছলাম কিশোৰীক দলবদ্ধ ধৰ্ষণৰ ঘটনাত অভিযুক্ত আফুৰুদ্দিন 23 মে'ৰ সন্ধিয়া সংঘটিত হৈছিল এই জঘন্য ঘটনা আকৌ এনকাউণ্টাৰ কোকৰাঝাৰৰ চালাকাটিত দলবদ্ধ ধৰ্ষণকাণ্ডৰ অভিযুক্তক নিশা এনকাউণ্টাৰ আৰক্ষীৰ মহম্মদ আফৰুদ্দিন ইছলাম নামৰ এই অভিযুক্ত ধৰ্ষণকাৰীটোৰ সু ভৰিয়েদি গুলী ইফাল সিফাল হৈ পাৰ হৈ গ'ল সম্প্ৰতি কোকৰাঝাৰৰ আৰ এন বি অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন গুলীবিদ্ধ এইটো ধৰ্ষণকাৰী মহম্মদ আফৰুদ্দিন ইছলাম ৰাইট ছাইডৰ ভৰিখনত তেখেতৰ গুলী লাগিছে আৰু গুলীটো ৰাইট ছাইডত সোমাই মানে লেফ্ট ছাইডে ওলাই গৈছে গুলীটো আঁঠুৰ তলত লাগিছে যদি গুলীটো ভিতৰত আছে নে নাই মোৰ মতেতো নাই যেনে লাগিছে ওলাই যোৱা যেন লাগিছে আৰু বন ফ্ৰেকচাৰ হৈছে নাই সেইটো আমি এক্স-ৰে কৰিলে ধৰা পৰিব যোৱা 23 মে'ৰ সন্ধিয়া চালাকাটিৰ ঢোলমাৰা অঞ্চলত সংঘটিত এক দলবদ্ধ ধৰ্ষণকাণ্ডই সৃষ্টি কৰিছিল চাঞ্চল্যৰ দোকানলৈ যোৱাৰ বাটত এগৰাকী কিশোৰীক বাট ভেটি তিনি পাষণ্ডই সংঘটিত কৰিছিল জঘন্য কাণ্ড ইয়াৰ পিছতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অভিযুক্ত ধৰ্ষণকাৰী আফৰুদ্দিন ইছলামক আফৰুদ্দিনে নিশা ধৰ্ষণকাণ্ডৰ ভিডিঅ' কৰা মোবাইলটো উদ্ধাৰ কৰিবলৈ আৰক্ষীক বাট দেখুৱাই নিছিল ধোলমাৰা ৰাণী চাহ বাগিচালৈ কিন্তু চাহ বাগিচা পোৱাৰ লগে লগে আফৰুদ্দিনে আৰক্ষীৰ পৰা পিষ্টল কাঢ়ি গুলিয়াবলৈ লোৱা বুলি আৰক্ষীয়ে সদৰি কৰিছে আৰক্ষীৰ দাবী আফৰুদ্দিনৰ কাৰ্যত বাধা দি ধৰ্ষণকাৰীটোক পুনৰ কৰায়ত্ব কৰিবৰ বাবে তেওঁলোকে ভৰিত গুলিয়াই গুলীবিদ্ধ কৰিছিল যোন নৰবিশ্বাসক আমাৰ পুলিচ প্ৰশাসনে এনকাউণ্টাৰ কৰিছে আৰু যি এনকাউণ্টাৰ কৰিছে গুলীটো ভৰি লাগিছে এই 2-3 বছৰ দুৰ্ভগীয়া পৰিয়ালে মানে আপোনাৰ কোৰ্টত যাব লগা হয় এইকাৰণে পুলিচক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যি দুজন কাল্পিত আছে সেইবিলাক দুজনকো মানে এনকাউণ্টাৰ কৰিব লাগে ইফালে ধৰ্ষণকাণ্ডত জড়িত আন দুটা অভিযুক্তৰ এটাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও পলাতক হৈ আছে মুস্তাফা আলী নামৰ আন এটা অভিযুক্ত ধৰ্ষণকাৰী কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আক্ৰাছুৰ প্ৰতিবাদত উত্তাল হৈছে কোকৰাঝাৰ ধৰ্ষণকাৰীক ফাঁচীৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ কোকৰাঝাৰ জিলাৰ চালাকাটি আৰক্ষী চকীৰ ঢোলমাৰা অঞ্চলত 23 মে'ৰ সন্ধিয়া সংঘটিত হৈছিল দলবদ্ধ ধৰ্ষণৰ ঘটনা দলবদ্ধ ধৰ্ষণকাৰীক ফাঁচীৰ দাবী আক্ৰাছুৰ প্ৰতিবাদত উত্তাল কোকৰাঝাৰ কোকৰাঝাৰ জিলাৰ চালাকাটি আৰক্ষী চকীৰ ঢোলমৰা অঞ্চলত 23 মে'ৰ সন্ধিয়া কিশোৰীক দলবদ্ধ ধৰ্ষণ কৰা তিনি ধৰ্ষণকাৰীক ফাঁচীৰ দাবী আক্ৰাছুৰ এই অৱস্থান ধৰ্মঘটৰ জৰিয়তে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি দাবী জনাব বিচাৰিছোঁ যে আপোনাৰ অহা কেবিনেটত আমাৰ এই যি 8 বছৰীয়া অষ্টম শ্ৰেণীৰ ছাত্ৰী ধৰ্ষণকাৰীক যাতে উচিত বিচাৰ কৰি ফাঁচী দিয়াৰ কাৰণে যি ফাষ্টটেক আদালতত বিচাৰ দিব লাগে কোকৰাঝাৰ চহৰস্থিত এম জি পাৰ্ক প্ৰাংগণত কোকৰাঝাৰ আক্ৰাছুৱে দুঘণ্টীয়া অৱস্থান ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে দোষীক ফাঁচী দি ন্যায় প্ৰদান নকৰালৈকে কোনো কাৰণতে শান্ত নহয় বুলি স্পষ্ট কৰি দিছে আক্ৰাছু নেতৃবৃন্দই আৰু যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি তেখেতৰ কেবিনেটত ফাষ্টটেক আদালতত বিচাৰ কৰাৰ কাৰণে যদি সিদ্ধান্ত গ্ৰহণ নকৰে আমি সৌদ কুচৰাজবংশী ছাত্ৰসন্থাই বহি নাথাকোঁ আমি আৰু ইয়াত থাকি আজি 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কৰিছোঁ ইয়াত থাকি আমি বৃহৎ ধৰণৰ জংগী আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম ইফালে এই দলবদ্ধ ধৰ্ষণকাণ্ডৰ এটা ধৰ্ষণকাৰীক আৰক্ষীয়ে এনকাউণ্টাৰ কৰাৰ পিছত কমতাপুৰ স্বায়ত্ব পৰিষদৰ কাৰ্যবাহী সদস্য কৰ্মেশ্বৰ ৰায়ে ক'লে বলৎকাৰীৰ ভৰিত নহয় বুকুত গুলিয়াব লাগে পুলিচ প্ৰশাসনক বহুত বহুত ধন্যবাদ মানে জ্ঞাপন কৰিছোঁ আৰু যি এনকাউণ্টাৰ কৰিছে গুলীটো ভৰি লাগিছে
কিন্তু মোৰ মতে গুলিটো বুকত লাগিব, গুলিটো বুকত লাগিলে ভাল আছিল। এই মানে কাল্পিতবিলাকক নিচেজ কৰিবৰ কাৰণে আমি আমাৰ এনকাউণ্টাৰ কৰিলেহে তেখেতসকলে আমাৰ যি দুৰ্ভগীয়া পৰিয়াল অতি সোনকালে নাই পায়। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ইয়াৰ লগে লগে সময় হৈছে অপৰাধ নামৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।